নমস্কাৰ জননী লাইভৰ সমূহ শ্ৰোতা দৰ্শকক নমস্কাৰ জনাইছোঁ। জননী লাইভৰ আজিৰ বিশেষ অনুষ্ঠানলৈ প্ৰতিজন শ্ৰোতা দৰ্শকক স্বাগতম জনাইছোঁ। আজিৰ এই অনুষ্ঠানলৈ আমি আমাৰ সমাজখনৰ কেইজনমান বিশেষ ব্যক্তি আমন্ত্ৰণ কৰি আনিছোঁ। তেখেতসকলৰ মুখেৰে আমি বৰ্তমান যুৱ প্ৰজন্মৰ বিষয়ে, কৈশোৰকালৰ বিষয়ে আমি সুন্দৰকৈ জানিব পাৰিম। তেখেতসকলৰ অভিজ্ঞতা আৰু তেখেতসকলৰ যিখিনি বক্তব্য আগবঢ়াব সেইখিনিয়ে নিশ্চয় আমাৰ উঠি অহা প্ৰজন্মটোক সহায় কৰিব বুলি আমি আশা কৰিছোঁ। প্ৰথমতে মই আমাৰ সকলোৰে হাতত এখন অতি উপভোগ্য গ্ৰন্থ, যিখনৰ নাম হৈছে হুৰহৃদ, আৰু এই গ্ৰন্থখন বিশেষকৈ কোভিড কালৰ সমস্যাসমূহক লৈ উঠি অহা প্ৰজন্মটোৰ শিক্ষা, উঠি অহা প্ৰজন্মটোৰ সমাজ ব্যৱস্থা, উঠি অহা প্ৰজন্মটোৰ সকলো দিশকে সামৰি এখন গ্ৰন্থৰ ৰচনা কৰিছে আমাৰ অতি আদৰৰ শিক্ষয়িত্ৰী লোপামুদ্ৰা ভট্টাচাৰ্যই। মই লোপামুদ্ৰা ভট্টাচাৰ্যক আপোনালোকৰ আগত পৰিচয় কৰাই দিছোঁ। তেখেত এগৰাকী শিক্ষয়িত্ৰী, গ্ৰন্থ লেখক, উপন্যাসিকা, আৰু তেখেতৰ যিখিনি গ্ৰন্থেৰে উঠি আগলৈ আমাক সহায় কৰিব সেই গ্ৰন্থসমূহৰ পৰিচয় আমি সময়ে সময়ে পাই যাম। আজি তেখেতক আপোনালোকৰ আগত পৰিচয় কৰাবলৈ পাই মই নথৈ আনন্দিত হৈছোঁ। ইয়াৰ পিছতে মই আপোনালোকৰ আগত আজি আমাৰ এই অনুষ্ঠানলৈ আমন্ত্ৰণ কৰি অনা বিশেষ এগৰাকী শিক্ষয়িত্ৰী, গ্ৰন্থকাৰ, গ্ৰন্থ সমালোচক আৰু উৎকৃষ্ট সাহিত্যিক শ্ৰীযুতা অৰূপা নাথ ডাঙৰীয়ানীক আমন্ত্ৰণ কৰি আনিছোঁ। অৰূপা নাথক আপোনালোকৰ আগত পৰিচয় কৰাই দিবলৈ পাই আমি সুখী হৈছোঁ। নমস্কাৰ। ইয়াৰ পিছতে আমি আন এজন সন্মানীয় শিক্ষক পলাশ বৰুৱা ডাঙৰীয়াক আপোনালোকৰ আগত চিনাকি কৰি দিছোঁ। পলাশ বৰুৱা ডাঙৰীয়া একেধাৰে এজন কিশোৰসকলৰ মাজত জনপ্ৰিয় ব্যক্তি। তেখেতে কেইবাখনো ইতিমধ্যে গল্প আৰু কিশোৰৰ উপযোগী শিশু সাহিত্যৰ তেখেত এজন জনপ্ৰিয় ব্যক্তি। তেখেতক আপোনালোকৰ আগত চিনাকি কৰাই দিবলৈ পাই আমি আনন্দিত হৈছোঁ। প্ৰথমতেই আমি হুৰহৃদ গ্ৰন্থখনৰ লেখিকা লোপামুদ্ৰা ভট্টাচাৰ্যৰ পৰা দুটামান কথা আমি জানিব পাৰিলে বিচাৰিম। লোপামুদ্ৰা ভট্টাচাৰ্যই কোভিড অতিমাৰীৰ সময়ত সাংঘাতিক সাহসেৰে, দুৰ্যোগ সাহসেৰে চিন্তা চৰ্চা কৰি প্ৰস্তুত কৰা হুৰহৃদ উপন্যাসখন লিখাৰ যি প্ৰেৰণা, সেই প্ৰেৰণা ক'ৰ পৰা, কেতিয়া, কেনেকৈ পালে, এই বিষয়ে যদি আমাৰ শ্ৰোতা দৰ্শকক জনাবলৈ তেখেতে ইচ্ছা কৰে আমি নিশ্চয় সুখী হ'ম। ধন্যবাদ প্ৰশ্নটোৰ কাৰণে। হুৰহৃদ গ্ৰন্থখন মই কিয় লিখিছিলোঁ সেইটো ক'বলৈ হ'লে, আচলতে মই এগৰাকী শিক্ষয়িত্ৰী পেছাত, আৰু শিশুসকলৰ লগত আমাৰ অলপ কথোপকথন, তেওঁলোকৰ লগত আদান প্ৰদান আমাৰ চলি থাকে, আৰু সেয়েহে শিশুসকলৰ লগত আদান প্ৰদান চলিতে মই নাটক, গান আদি সেইবোৰ কিশোৰসকলৰ কাৰণে মই ৰচনা আগতে কৰিছিলোঁ। কিশোৰসকল যেতিয়া হঠাতে কোভিড মহামাৰী আহিলে, কোভিড মহামাৰী আহোঁতে আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে এই ছাত্ৰ ছাত্ৰীসকলৰ সকলে যি দুৰ্ভোগ ভুগিলে, তেওঁলোকৰ এক বিশেষ মুহূৰ্ত, এটা মানে সোণালী বছৰ, দুটাকৈ সোণালী বছৰ তেওঁলোকে যি দুৰ্ভোগ ভুগিলে, সেই কথাখিনি আমি নিজ চকুৰে প্ৰত্যক্ষ কৰিছিলোঁ। আৰু সেই গোটেই কথাখিনিয়ে মোৰ বুকুত খুন্দা মাৰি আছিলে। কোভিড হৈ গ'ল, সকলোৱে যেন পাহৰি গ'ল, কিন্তু মোৰ কথাখিনিয়ে কিন্তু বুকুত খুন্দা মাৰি আছিলে। আৰু তেতিয়াই মোৰ অন্তৰাত্মাই ক'লে যে এই কথাখিনি লিখি ৰাখিব লাগিব, এই কথাখিনি এইকাৰণেই লিখি ৰাখিব লাগিব কাৰণ সময় পাৰ হৈ গ'লে মানুহে হয়তো পাহৰি যাব, কিন্তু এই উঠি অহা যুৱচামে যি ভুগিলে, তেওঁলোকৰ মানসিক, শাৰীৰিক
যে অবস্থা সেইখিনি আমি টুকি নাৰাখিলে হয়তো এই সময়ৰ গতিত বিলীন হৈ যাব। সেয়েহে মোৰ এই কথাটোৱে মোক তাগিদা দিলে, মই লিখিবলৈ ললোঁ। আৰু কিশোৰসকলৰ এটা লগতে এটাও প্ৰত্যাহ্বান আছিলে, এটা কাহিনী থাকিব লাগিব। আৰু সেয়েহে কিশোৰৰ মনোজগতত মই সোমাই পৰিলোঁ আৰু তেতিয়া মই গম পাইছিলোঁ যে সঁচাকৈয়ে এইখন এখন মনোৰম জগত। ধন্যবাদ লোপামুদ্ৰা ভট্টাচাৰ্য। আচলতে হয়, গ্ৰন্থ এখন লিখাৰ তাগিদা থাকে আৰু যি তাগিদাৰে, যি প্ৰেৰণাৰে পিছফালৰ পৰা বিচুকি থাকে মনটোক, সাহস যোগায়, সেই কথাখিনি আপোনাৰ পৰা জানিব পাৰি আমি সুখী হ'লোঁ। মই শ্ৰীযুতা অৰূপা নাথ বাইদেউৰ ওচৰলৈ আহিছোঁ। তেখেতৰ পৰা জানিব খুজিম যে তেখেত যিহেতু এগৰাকী শিক্ষয়িত্ৰী, আৰু শিক্ষয়িত্ৰীৰ কাৰণে তেখেতে কৈশোৰ কালচোৱাক খুব ভালকৈ জানে। তেনেবোৰ ছাত্ৰ ছাত্ৰীৰ লগতে তেখেতৰ জীৱন জড়িত হৈ আছে, গতিকে দিনটোৰ বেছিভাগ সময় সেইসকলৰ লগতে থাকে। এই যে কৈশোৰৰ বহুত ধৰণৰ সমস্যা আছে, এই সমস্যাসমূহ আপুনি কেনেকৈ অনুভৱ কৰে? সমস্যাসমূহ নিবাৰণৰ বাবে আপুনি কিবা উপযুক্ত ব্যৱস্থা দেখেনে, বা কেনেকুৱা ধৰণে আপুনি আপোনাৰ পৰামৰ্শ আগবঢ়াব পাৰে? আন্তৰিক ধন্যবাদ জনাইছোঁ বাইদেউ, এটা অতি সময় উপযোগী প্ৰশ্ন কৰিছে। আৰু এই প্ৰশ্নটোৰ লগত যিহেতু আমি যিখন উপন্যাসক লৈ পেলাই আমি এনেকৈ বহিছোঁ, তাৰ লগত সংলগ্ন হৈ আছে কথাটো। আমি সকলোৱে জানো যে যিসকল আমি সমাজ সচেতন ব্যক্তি, আমি প্ৰত্যেকেই অভিভাৱক বা শিক্ষক শিক্ষয়িত্ৰী সকলোৱে আমি জানো যে কৈশোৰ কালৰ শাৰীৰিক বৃদ্ধিৰ লগত লগে মানসিক কিছুমান সমস্যা বুলি নকওঁ, মানসিক গ্ৰোথ বা মানসিক বিকাশ হয়। গতিকে এই বিকাশৰ সময়ছোৱাতে কিছুমান মানে সংবেদনশীল হয়, আত্মসচেতন হয় শিশু এটা কৈশোৰ কালচোৱাত। আৰু হিংসাই হওক বা বন্ধুত্বই হওক বা প্ৰেম ভালপোৱা, বেচিকেলি এনেকুৱা ধৰণৰ কিছুমান তেওঁলোকৰ মানসিক জগতত এইবিলাকে তেওঁলোকক ক্ৰিয়া কৰি থাকে। গতিকে এইবিলাকক যদি এটা সুসংহত ৰূপত আমি ভালকৈ যদি এটা নিৰ্দিষ্ট ট্ৰেণ্ডত আমি লৈ যাব নোৱাৰোঁ, তেতিয়াহ'লে আমাৰ এই ছাত্ৰ ছাত্ৰীসকল বা কৈশোৰসকলৰ মাজতে কেতিয়াবা অপৰাধ মনস্তত্ব গঢ় লৈ উঠে। এইটো এটা বৰ ডাঙৰ কথা। গতিকে যিহেতু তেওঁলোক আমাৰ ল'ৰা ছোৱালী, গতিকে আমি এক নিৰ্দিষ্ট পথেৰে যাতে এই ছাত্ৰ ছাত্ৰীসকলৰ বা কৈশোৰ কালচোৱাত তেওঁলোকৰ বৰ সুন্দৰ বাটেৰে, যাতে তেওঁলোকৰ মনবোৰটো সুন্দৰ, গতিকে আমি তেওঁলোকক যাতে ভাল পথেৰে পৰিচালনা কৰিব পাৰোঁ, তাৰ প্ৰতি আমি আচলতে প্ৰশিক্ষণপ্ৰাপ্ত হ'ব লাগে। কাৰণ শিশু এজনী বা কিশোৰ এজনে আমাৰ কথাবোৰ মানি চলে, তাৰমানে আমাক ভাল পায় কাৰণে তেওঁলোকে আমাক মানি নচলে। তেওঁলোকে অসহায় বোধ এটা তেওঁলোকৰ মনত থাকে, সেইটো কাৰণে আমাক মানি চলে। গতিকে আমি তেওঁলোকৰ মনস্তাত্ত্বিক জগতখনত প্ৰৱেশ কৰিব পাৰিব লাগিব। বন্ধুত্বই হওক, প্ৰেমেই হওক, বা যিখিনি লাগতিয়াল বস্তু, সেইখিনিৰ দ্বাৰা যাতে তেওঁলোকৰ প্ৰতিশোধপৰায়ণতা বা হিংসা, অন্যান্য যিবিলাক বদগুণ বুলি আমি ভাবোঁ, সেইখিনিক যাতে আমি ঢাকি ৰাখিব পাৰোঁ, তাৰ প্ৰতি আমি বিভিন্ন ধৰণৰ পদক্ষেপ ল'ব পাৰোঁ। আৰু সেইটোৰ ওপৰতে যিহেতু এই গ্ৰন্থখন লিখা হৈছে, গতিকে পৰ্যায়ক্ৰমে আমি সেই বিষয়বিলাক বাইদেউ আলোচনা কৰিবলৈ গৈ আছোঁ। তেনেকুৱা তেনেকুৱা ধৰণৰ। ধন্যবাদ। মই পলাশপুৰৰ ওচৰলৈ আহিছোঁ। এই গ্ৰন্থখন যিহেতু আমি প্ৰত্যেকেই পঢ়িছোঁ, কাৰণ গ্ৰন্থখনৰ প্ৰতি আমাৰ ইমান হেঁপাহ আছে, ইমান আগ্ৰহ আছে, যে এই গ্ৰন্থখন যেতিয়াই আমাৰ হাতত পৰিছে আমি এনেকুৱা লাগিছে যেন একেটা বগাতে পঢ়ি পেলাই কিতাপখন শেষ কৰিম, তেনেকুৱা ধৰণৰ আমাৰ এটা মনলৈ ভাৱ আহিছিলে। গ্ৰন্থখনত যিবোৰ চৰিত্ৰ উপস্থাপন হৈছে, সেই চৰিত্ৰসমূহৰ ভিতৰত কবিৰ নামৰ ছাত্ৰজনৰ চৰিত্ৰটো অতি মন কৰিবলগীয়া, উল্লেখযোগ্য এটা চৰিত্ৰ। এই কবিৰৰ চৰিত্ৰই কেনেধৰণে কৈশোৰ মনস্তত্ব প্ৰকাশ কৰিবলৈ সক্ষম হৈছে বুলি আপুনি ভাবে বাৰু? নমস্কাৰ। মই আপোনাৰ এই প্ৰশ্নটোৰ উত্তৰ দিয়াৰ আগতে মই আমাৰ এই সুহিত উপন্যাসখনৰ লেখিকা ৰূপামুদ্ৰা ভট্টাচাৰ্যক আমি আমাৰ ফালৰ পৰা আচলতে আমি ধন্যবাদ জ্ঞাপন কৰিব লাগে। আচলতে এই সুহিৰে হওক বা এই জাতীয় লিখিত যিবিলাক উপন্যাস, আমি ইয়াক আমি আচলতে অতিমাৰী কেন্দ্ৰিক যিটো আমাৰ সাহিত্য, সেই সাহিত্যৰ এটা অংশ বুলি আমি ক'ব পাৰোঁ। আমাৰ অসমীয়া সাহিত্যত দুগৰাকীগৰাকী মধ্যে আজাৰ লিখিছে, এটা সময়ত অসমৰ যিটো কলেৰাৰ ৰোগটোক লৈ পেলাই, তাৰ উপৰিও আমাৰ পশ্চিমৰ যিবিলাক সাহিত্য, এই সাহিত্যবিলাকতো অতিমাৰীক লৈ পেলাই বিভিন্ন ধৰণৰ সাহিত্য ৰচনা হৈছে, প্লেগ বেমাৰটোত লৈ পেলাই লিখিছে। সেইখিনি সময়ৰ এটা এটা চিত্ৰ এই সেই সাহিত্যবিলাকত প্ৰতিভাত হৈছে। ৰূপমুদ্ৰা ভট্টাচাৰ্যই এইখিনি একে সময়তে এটা বৰ গুৰুত্বপূৰ্ণ কাম কৰিছে যে
অতিমাৰীৰ যিটো ৰূপ সেই ৰূপটো গ্ৰন্থখনত প্ৰকাশ কৰিছে। একে সময়তে আমাৰ সমাজৰ এটা গুৰুত্বপূৰ্ণ অংশ কিশোৰসকলৰ মনস্তত্ব এই উপন্যাসখনত তুলি আনিছে। আমি যদি লক্ষ্য কৰোঁ যে আমাৰ সমাজখনৰ বয়স ভিত্তিত যদি আমি মানুহখিনি যদি আমি লক্ষ্য কৰোঁ আমাৰ সমাজখনত কিশোৰৰ সংখ্যা বেছি হ'ব। একে সময়তে মই এইটো কথা বিশ্বাস কৰোঁ যে কিশোৰসকলৰ যিটো মানসিক স্বাস্থ্য সেই মানসিক স্বাস্থ্যৰ ওপৰতে সমাজ এখনৰ ভৱিষ্যত স্বাস্থ্যটো সদায় নিৰ্ভৰ কৰে। কিশোৰৰ মানসিক স্বাস্থ্য যদি সবল হয়, কিশোৰকালত যদি মানসিক স্বাস্থ্য সবল হয় তেতিয়া সেইখন সমাজে কেতিয়াও এটা বেয়া দিশ এটা বেয়া ৰাস্তাত যাব বুলি আমি আশা কৰিব নোৱাৰোঁ আশা নকৰোঁ। সেইকাৰণে লোপামুদ্ৰা ভট্টাচাৰ্যই এই কিশোৰৰ মানসিক স্বাস্থ্যক লৈ পেলাই এই যে এখন কিতাপ লিখিলে, সেইকাৰণে আমি আচলতে লোপামুদ্ৰা ভট্টাচাৰ্যৰ ওচৰত আমি সদায় ধন্যবাদ জ্ঞাপন কৰিব লাগিব। এতিয়া আপুনি সুধিছিলে কবিৰৰ চৰিত্ৰটোৰ যোগেদি কেনেকৈ কিশোৰ মনস্তত্ব প্ৰকাশ পাইছে। আচলতে গোটেই উপন্যাসখনত কবিৰেই হৈছে ইয়াৰ মূল মূল নায়ক বুলি ক'ব লাগিব। আমি কবিৰক কেন্দ্ৰ কৰিয়ে গোটেই উপন্যাসখন চলিছে আৰু কবিৰ এটা কবিৰ যিটো অৰ্থনৈতিক যিটো অৱস্থা, গাঁওখনৰ যিটো অৰ্থনৈতিক অৱস্থা, সেই অৰ্থনৈতিক অৱস্থা ঠিক আমি একেবাৰে নিম্নবিত্ত বুলি নকওঁ, আমি নিম্ন মধ্যবিত্ত বুলি আমি ক'ব লাগিব যে এনেকুৱাও নহয় যে একেবাৰে পৰি অৱস্থা বেয়া সেইটোও নহয়, কিন্তু যেনে তেনে চলি থকা এখন ঘৰ, সেই ঘৰখনৰ এজন শিশুৰ মানসিক অৱস্থাটো কেনেকুৱা হ'ব, সি একে সময়তে ডাঙৰ হৈ অহাৰ লগে লগে ঘৰখনৰ মাক দেউতাক বায়েকহঁতৰ প্ৰতি তাৰ দায়িত্ববোধ তাৰ মনত জাগ্ৰত হৈছে, একে সময়তে তাৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে তাৰ ওপৰত বেছি গুৰুত্ব দিয়ে, চৰিত্ৰ কবিৰৰ ওপৰত গুৰুত্ব দিয়ে, সেই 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 ল'ৰা ছোৱালী সেই শিক্ষক শিক্ষয়িত্ৰীখিনিৰ প্ৰতি তাৰ এটা দায়িত্ববোধ দিয়ে আহিছে। একে আন এটা সময়ত আকৌ তেওঁৰ এগৰাকী এটা কেৰেক্টাৰৰ প্ৰতি তাৰ প্ৰেমৰ ভাৱ জাগ্ৰত হৈছে, যিটো আমাৰ কিশোৰ কালৰ প্ৰেম, যিটো কৈশোৰ প্ৰেম, সেই কৈশোৰ প্ৰেমটো কথাও ইয়াত লেখিকা উল্লেখ কৰিছে আৰু ইণ্টাৰেষ্টিংলি সেই কৈশোৰ প্ৰেমটো আধৰুৱা হৈ গৈছে, সি তাৰ কওঁ নকওঁকৈ থাকি গৈছে বা কেতিয়াবা দেখা আমি তাত দেখিবলৈ পাইছোঁ যে সেই কৈশোৰ প্ৰেমটো এটা বৰ এটা ডাঙৰসকলৰ আমি পিছত আলোচনা কৰিম, ডাঙৰসকলৰ মিছবিহেভৰ কাৰণে বেয়া আচৰণৰ কাৰণে সেই কৈশোৰ প্ৰেমটো এটা বেলেগ দিশলৈ গুচি গৈছে। এই ধৰণৰ কিশোৰ মনস্তত্ব বহুত কথা ইয়াত লাভ কৰিছে। এজন ছাত্ৰৰ প্ৰতি আন তেওঁৰ যিটো কোনো এজন ছাত্ৰৰ প্ৰতি তেওঁৰ যিটো আবেগ, সেই আবেগটো আমি ইয়াত লেখিকাই খুব সুন্দৰভাৱে প্ৰকাশ কৰিছে। চাবলৈ গ'লে কবিৰৰ চৰিত্ৰটোৱে আচলতে কৈশোৰৰ যিমানবিলাক কৈশোৰ এজন ছাত্ৰই মানসিকভাৱে যেতিয়া সলনি হৈ আহিব, সলনি হৈ আপুনি যিমানবিলাক পৰিস্থিতিৰ সন্মুখীন হয় প্ৰতিটো পৰিস্থিতিৰ প্ৰায় অলপ অলপ হ'লেও কবিৰৰ চৰিত্ৰটোত আমি দেখিবলৈ পাওঁ। হয় ধন্যবাদ। কবিৰ কিছু ক্ষেত্ৰত আমি দেখা পালোঁ যে কবিৰৰ অকণমান যেন অন্তৰ্মুখী অন্তৰ্মুখী আছে, অকণমান আমাৰ তেনেকুৱা যেন লাগে, কিন্তু হ'লেও এটা অতি গুৰুত্বপূৰ্ণ চৰিত্ৰ অংকন কৰিছে যিটো চৰিত্ৰই সুহৃদখনক আগবঢ়াই লৈ যাবলৈ অত্যন্ত মানে সুবিধা দিলে লোপামুদ্ৰা ভট্টাচাৰ্যলৈ। আৰু এটা প্ৰশ্ন মই সুধিব খুজিছোঁ, আগবঢ়াইছোঁ যে চৰিত্ৰসমূহ মনলৈ অনাৰ ক্ষেত্ৰত বা সেই পৰিৱেশবোৰ মনলৈ অনাৰ ক্ষেত্ৰত কোনবোৰ উপাদানে আচলতে আপোনাক উৎসাহিত কৰিলে, যিবোৰ উপাদানৰ বাবে আপুনি এখন সম্পূৰ্ণ কিশোৰ উপন্যাস সমাজলৈ আগবঢ়াব পাৰিলে? সেইটো ক'বলৈ গ'লে প্ৰথম কথা আহিব মই শিক্ষয়িত্ৰী, বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলৰ লগত আমি সদায় কথাৰ আদান প্ৰদান, তেওঁলোকৰ আচৰণ আমি সদায় দেখি থাকোঁ, চাই থাকোঁ, আৰু লগতে আমি এনেকুৱা কিছুমান অভিজ্ঞতা পাওঁ, তেওঁলোকৰ জীৱনৰ বহু অভিজ্ঞতা আমি শুনিবলৈ পাওঁ, দেখিবলৈ পাওঁ, তেওঁলোকৰ ঘৰলৈও আমি যাওঁ, তেওঁলোকৰ ঘৰৰ অৱস্থা দেখোঁ, আৰু বিভিন্ন এনেকুৱা জটিল পৰিস্থিতিৰো আমি সন্মুখীন হওঁ, এনেকুৱা পৰিস্থিতিৰ সন্মুখীন হওঁ যে আমি মানে দুধুৰ মধুৰত কৰোঁ, কেনেদৰে তেওঁলোকক সমাধান দিব পাৰোঁ, এই কথাবিলাকে বহু আগৰে পৰা আচলতে মোৰ মনোযোগ ক্ৰিয়া কৰি আছিলে। যেতিয়া এই কুৰিখন লিখিবলৈ ল'লোঁ, সেই গোটেই কথাবিলাক যেতিয়া মোৰ মনলৈ আহিলে, মই সেই কথাবিলাক বিভিন্ন চৰিত্ৰৰ যোগেদি মই ফুটাই তুলিবলৈ চালোঁ।
আর সে পুরোহিত যদি পড়িছা তো দেখব যে কৈশোরের বহু কথা বহু এনে অন্তর্জগতেই হোক বা কল্পনা শক্তিয়ে হোক বা বেয়া দিকটাই হোক সকল কথাই এই চরিত্র বিভিন্ন চরিত্র সৌম্যার চরিত্রের যোগেদি বিকাশের চরিত্রের যোগেদি পরিণীতার চরিত্রের যোগেদি বিভিন্ন চরিত্রের যোগেদি ফুটাই তুলবলে মানে চেষ্টা করল আর এইদরে মানে অনুপ্রাণিত হয়েছিল। ধন্যবাদ। হয় আসলে পরিবেশ সমূহ মনলে অহার পাশে বা চরিত্র সমূহ মনত অঙ্কন করার পাশে গ্রন্থলে রূপান্তর করব পারি। আপনার ধন্যবাদ জানাইছো। মই অরূপানাথর জানিব বিচারিম যে এই সুহৃদ গ্রন্থখন মৈত্রেয়ীবাহিতর চরিত্রটো যখন মৈত্রেয়ী বোলা চরিত্রটো মানে ইমান সম্মানের চকুরে চালে সকলে যে তখেতর চরিত্রটে গ্রন্থখন বহু যে উপর খাপলে লইছে তেনেকা একটা আমার মনোভাব হয়। আর শিক্ষক সমাজের প্রতি যে আমার এনেকা লাগে যে প্রত্যেকজন শিক্ষকই মৈত্রেয়ী বাইদেউ হয় এনেকা ধরনের আমার লাগে। এই মৈত্রেয়ী চরিত্রটোর প্রাসঙ্গিকতা সুবিধত আপনি কি বলে ভাবেন? মৈত্রেয়ী চরিত্রটি বর্তমান সময়ের পরিপ্রেক্ষিত অতি প্রয়োজন। বিশেষ কোভিডর যে তিনটা ঢৌ তিনটা ঢৌয়ে যে ছাত্র ছাত্রীসলের উপর যে প্রভাব পেলালে আসলতে একবার সুর গলে বুধি বরষুণ গলে জাপির নিচিনা হয়েছে। আমি এটাই অনুভব করব পারিছো যে সেই সময়সাত ছাত্র ছাত্রীসলে কেনকা একটা অবস্থা ভুগিছিল ব্যস্ত হবলে স্কুলখনেই নাছিলে বন্ধু বান্ধবরও তেনকা ধরনের যোগাযোগ নাছিল। সেই সময়সাত এনেকা লাগে যে মৈত্রী বাইদর নিচিনা শিক্ষক শিক্ষয়িত্রী বড় প্রয়োজন আছে প্রাসঙ্গিকতা আছিল। মৈত্রী বাইদেউ অকল ছাত্র ছাত্রীসল পড়ার ক্ষেত্রতে নয় তো ফ্রেম ফিলসফার গাইডর যে রোল করেছে মানে এনেকা লাগে লেখিকার এটা একটা মানব চরিত্র যেন মোট অনুভব হয় যেহেতু মানে নিজেও এগারী শিক্ষয়িত্রী। গতি এগারী শিক্ষয়িত্রী মৈত্রী বাইদেউ যে রোল করেছে বাস্তবও তেনেকা সম্ভব হয় নে নয় মানে নজানো কিন্তু শিক্ষয়িত্রী হিসাবে মানে নিজেও চেষ্টা করো মৈত্রী বাইদেউ যদি মানে সকল ছাত্র ছাত্রীর প্রতি সমান দৃষ্টি রাখিছে। আজি কবিরক পড়াত চোকার কারণেই যে অল্প বেলেগ ধরনের চাইছে সেটা নয় যে এগারী শিক্ষকর আটাইতো ডর গুণটা থাকি লাগে সেটা হচ্ছে নিরপেক্ষতা। গতি নিরপেক্ষভাবে সকল লীক নিজের সন্তানের নিচিনাকে চাবা যে ক্যাপাসিটি আজি মৈত্রী বাইদর মানে চরিত্রটি ফুটিও দিছে মানে ভাবো সেই চরিত্রটি প্রত্যেকজন শিক্ষকর ক্ষেত্রতে থাকাটো উচিত। আর শিক্ষকে ব্যক্তিগত হিংসা প্রতিরোধ লাগিলে নিজের সন্তানও থাক এই সকলেরপরা অকমান নিজক আপ্লিফ্ট করবলে চেষ্টা করলেহে সমাজখন আসলে পরিবর্তন হব বলে ভাবো। আর মৈত্রী চরিত্রটি আসলে সেই রূপটুকু পরিগ্রহ করেছে যেহেতু মৈত্রী বাইদর কারণে তাদের এখার কথা আছে যে শিক্ষকতা মৈত্রী বাইদর কারণে একটা তপস্যা হয় শিক্ষকতা একটা পেশা নহয় আসলে নিচা হব লাগে। গতি এই চরিত্রটি মানে আটাইতো ভাল লগা চরিত্র আর বোধ করো আপনাদের সকলে এই চরিত্রটি বিচারে যে বাস্তব সমাজখন একটা নির্দিষ্ট দিকত মানে সোসাইটি যদি বিচারে একর্ডিং টু দা উইল অফ দ্য সোসাইটি মানে ডিমান্ড অফ দ্য সোসাইটি যদি বিচারে তো মৈত্রী বাইদর নিচিনা শিক্ষক সচাক প্রয়োজন প্রয়োজন। কৈমাক আজি যে ধরনের চাইছে কবিরক যে ধরনের চাইছে পরিণীতার যেটা বিকাশকও তেনধরনের চাইছে। গতি আমি যেটা দেখিছো যে ছাত্র ছাত্রীসল কোনোবা অপরাধ প্রবণতা পড়িছে নাকি সেইটুকুতে বেয়া বিশ্লেষণে সকল ছাত্রের প্রতি সমান দৃষ্টিভঙ্গী রাখব মানে একটা আদর্শ চরিত্র মৈত্রী চরিত্রটি গোটে উপন্যাসখন মৈত্রী বাইদেউ আপনার অকল মানে লড়া ছাত্রীক যে বৈষয়িক জ্ঞান দিবলে চেষ্টা করেছে সেই নয় কারণ ছাত্র ছাত্রী আমি বর্তমান সময়টোয়ে সেই যে আমি কোনো শিক্ষকে শিক্ষক উপযুক্ত শিক্ষক হব নয় যেতালেকে শিশু মনস্তত্ত্বত প্রবেশ করব নয়। গতি মৈত্রী বাইদর চরিত্রটি শিশুর মনস্তাত্ত্বিক দিকটি ইমান ধুনিয়াক মানে অধ্যয়ন করব পারিছে মো ভাবো বাইদ প্রত্যেকজন শিক্ষকে এই কামটি করা উচিত। হয় তো কারবার বিপদত পড়েছে খাইছে না নাই পড়া সেইটো খবর রাখিছে পড়িছে না নাই পড়া সেইটো খবর রাখিছে কোভিডর সময়ত মোবাইলটো পাইছে না নাই সেইটাও খবর রাখিছে। গতি এনেক আদর্শ চরিত্র উপস্থাপন করার ক্ষেত্রে পলাশ বরুয়ার নিচিনাক মানে কম যে সচাকই লোপামুদ্রা ভট্টাচার্যর মানব চরিত্র সেইটো আর আমি বাস্তব তেনকা চরিত্র বিচার আর মানে ভাবিছো নিজেও তেনকা হবল চেষ্টা করি তেনকা মনলে ভাব আছে। আর মৈত্রী চরিত্রটোয়ে কিতাপখন বহু ওপরে লৈ গেল
বহু ওপৰলৈ গৈছে, যেতিয়া মৈত্ৰী নামৰ শিক্ষয়িত্ৰীগৰাকীৰ গা বেয়া হৈছে, তেতিয়া মানুহৰ বুকু কঁপি উঠিছে যে কি হ'ব, মানে ভগৱানক যে নামে পৰুৱাইসকলক প্ৰাৰ্থনা কৰিছে যে ইয়াতকৈ বেয়া কৰিবলৈ নাপাওঁ যাতে, গতিকে এই চৰিত্ৰটোৱে কিতাপ কবিতাৰ্থ মানে প্ৰফেচনেলিটি যিটো সেইটো মানে বৰ ধুনীয়াকৈ লেখিকা এইটো মই ধন্যবাদ অৰূপানাথ। মই পলাশপুৰৰ পৰা এটা কথা জানিব পাৰিম, যিহেতু আপুনিও এজন শিক্ষক, গতিকে আপুনি জানে যে কৈশোৰ কালৰ কল্পনা শক্তি অতি সাংঘাতিক ধৰণে মানুহৰ জীৱনত এই শক্তিটোৱে প্ৰাধান্য বিস্তাৰ কৰে। এই যে কল্পনা শক্তিটো আমাৰ যেনেধৰণে ফুটি উঠিব তেনেধৰণেই তেওঁলোকৰ বাহ্যিক ব্যৱহাৰত আমি কেতিয়াবা দেখা পাওঁ বা তেনেধৰণে আমি তেওঁলোকে কাম কৰা দেখা পাওঁ। এই ক্ষেত্ৰত পৰিয়ালৰ বা সমাজৰ অভিভাৱক শিক্ষক শিক্ষয়িত্ৰীসকলৰ কিবা ভূমিকা আছে? আছে আছে, মই এই কথাটো মই 100% বিশ্বাস কৰোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীক আমি আচলতে কল্পনা কৰিবলৈ কথা ভাবিবলৈ আচলতে ৰাস্তা উলিয়াই দিব লাগে। যিকোনো এটা বিষয় সম্পৰ্কে যিকোনো বিষয়তে ছাত্ৰ ছাত্ৰীয়ে কি ভাবে তেওঁলোকৰ কল্পনা কথাটো কিন্তু আমি তেওঁলোকক যিমান পাৰোঁ আমি এটা মুকলি এখন আকাশ দিব লাগে, যাতে মুকলি এটা পৰিৱেশ দিব লাগে, সেই পৰিৱেশৰ মাজত তেওঁলোকৰ কল্পনাৰ চৰাইটোৱে যাতে যেনে তেনে উৰিব পাৰে। এতিয়া মই আপোনাৰ সুবিধাকৈ আহিছোঁ, তাত তাত কবিৰে যিটো উমানন্দৰ যিটো এটা কল্পনা এটা এটা পৰিৱেশ তেওঁ ৰচনা কৰিছে, ইয়াত লেখিকাই আৰু সেই কল্পনাৰ পৰিৱেশটো আৰু অলপ বহলোৱাৰ এটা স্থল আছিল, কিন্তু কিবা কাৰণে হয়তো তেওঁ হয়তো বহলোৱা নাই। কিন্তু বাস্তৱিক ক্ষেত্ৰত মই এটা কথা কওঁ যে আমি ছাত্ৰ ছাত্ৰীক কল্পনা কৰিবলৈ দিলেহে আমি কি কৰিব পাৰিম, তেওঁলোকৰ তেওঁলোকে কি বিচাৰে সেই কথাটো আমি জানিব পাৰিম। ধৰা হওক এটা তুমি ভৱিষ্যতে কি হ'বলৈ বিচাৰা, তুমি সমাজখনত কি কৰিবলৈ বিচাৰা, সেই কথাটো তেতিয়াহে ক'ব পাৰিব যেতিয়া সি নিজে কল্পনা কৰিব মই এনেকৈ কৰিম, মই এনেকৈ কৰিম, মই তেনেকৈ কৰিম, এইটো কৰিবলৈ গ'লে এইটো হ'ব, এই কথাবিলাক যেতিয়া আমি সি নিজেই যেতিয়া ভাবিব, ভবাৰ লগে লগে তেতিয়া কি হ'ব, নিজেই নিজকে এটা প্ৰিপেয়াৰ কৰিবলৈ সুবিধা পাব। কল্পনাৰ শক্তিটো এইটো বৰ ডাঙৰ কথা, কিন্তু খালি একে সময়তে খালি আমি এটা কথা মনত ৰাখিব লাগিব যে তাৰ কল্পনাটো কেতিয়াও অবাস্তৱ হ'ব নালাগে, অবাস্তৱ হ'ব নালাগে, বিপদগামী হ'ব নালাগে। কিন্তু সেইটোৱেহে খালি অলপমান বিপদ কেতিয়াবা আমি আমাৰ শিক্ষক শিক্ষয়িত্ৰী সচেতন নহ'লে সচেতন নহ'লে কিন্তু সচেতন হ'ব লাগিব। ঠিকেই কৈছে আপুনি যে কল্পনা শক্তিটোক আমি ভাল ধৰণে প্ৰকাশ কৰাৰ ক্ষেত্ৰত বা তেওঁলোকে বাস্তৱ ৰূপ দিয়াৰ ক্ষেত্ৰত আমাৰ দায়িত্ব আছে, দায়িত্ব দিব লাগিব, আৰু অভিভাৱক বা শিক্ষকসকলৰ নিশ্চয় দায়িত্ব আছে। মই অৰূপনাথৰ পৰা জানিব বিচাৰিম যে প্ৰেম বন্ধুত্ব হিংসা এইবিলাকে কৈশোৰ কালত গা কৰি উঠে, আমি বহু ক্ষেত্ৰত দেখিছো যে গা কৰি উঠে, কেতিয়াবা এইবিলাক ইতিবাচক নহবও পাৰে, আৰু যেতিয়া ইতিবাচক নহয় তেতিয়াই কিন্তু আমি বিপদত পৰিব লগা হয়। গতিকে এই ক্ষেত্ৰত অভিভাৱকৰ ভূমিকা কেনেধৰণৰ হ'ব লাগে বা অভিভাৱকে কিবা উমান লৈ থাকিব লাগে বুলি আপুনি ভাবে নেকি? নিশ্চয় বাইদেউ, এইটো ক্ষেত্ৰত আগতে যিটো ধাৰণা আছিলে সেই ধাৰণাটো বৰ্তমান সময়ৰ পৰিপ্ৰেক্ষিতত আমি সলনি কৰিছোঁ, বিশেষকৈ মই নিজেই সলনি কৰিছোঁ যে আমি সদায় ছাত্ৰ ছাত্ৰী অভিভাৱকেই হওঁ বা শিক্ষক শিক্ষয়িত্ৰীয়ে হওক, আজি ছাত্ৰ ছাত্ৰীৰ আগতে যিটো নহৈছিলে ছাত্ৰ ছাত্ৰীৰ লগত মুকলিমূৰীয়াকৈ এই কথাখিনি পাতিবৰ থল আছে আৰু পাতিব লাগে। এতিয়া এই হঠাতে মোৰ মনলৈ এটা কথা আহিছে যে কবিয়ে কিতাপখনত মানে উপন্যাসখনত কোনো এঠাইত হয়তো পৰিণীতাক কৈছে যে মোৰ মানে এনেকৈ কাৰ স্বামীৰ লগত মই কোনোবা লগৰ ল'ৰা এটাৰ লগত মোৰ এটা ৰিলেশ্যনশ্বিপ আছিলে, এতিয়া মোৰ সেইটো ব্ৰেক হৈছে, এনেকুৱা ধৰণৰ এটা কথা কৈছে, ব্ৰেক হৈছে। তেতিয়া কবিৰে এটা কথা কৈছে, খুব নেচিয়'ৰ ল'ৰা এটাৰ নিচিনাকৈ কবিৰে এষাৰ কথা কোৱা মনত আছে যে সম্পৰ্ক প্ৰেম এইবিলাক পোচাক নহয় যে তুমি মন গ'লে খুলি ৰাখিবা আৰু ইচ্ছা হ'লে তুমি আকৌ পিন্ধি ল'বা, এইটো এটা বৰ মেচিয়ৰ এটা কৈশোৰৰ ভিতৰত মানে সাংঘাতিক ধৰণৰ কথা কৈছে। গতিকে প্ৰেমটোতো আহিব পাৰে, এইটো এটা স্বাভাৱিক মানুহৰ এটা প্ৰবৃত্তি বা কাৰোবাৰ প্ৰতি ভাল পোৱা ভাৱ এটা থাকিব পাৰে, কিন্তু তাক এটা নিৰ্দিষ্ট দিশত আগবঢ়াই নিবলৈ তেওঁলোকক বুজাব নিশ্চয় লাগিব। সেইকাৰণে অভিভাৱকে গম পাব লাগিব কাৰণ তেওঁলোকৰ ভিতৰত কি চলি থাকে,
এই কথাটো আমি শারীরিক বিষয় বুলি দেখিলে আমি চকুৰে দেখো, কিন্তু মানসিক জগতখনত কি চলি থাকে এইটো আটাইতকৈ ডাঙৰ কথা বাইদেউ। আপুনি নিজে চাইকলজি মানুহ, গতিকে আপুনি বেছি জানে এইটো কথা যে মানসিক জগতখন, সেইকাৰণে আমি অকণ লক্ষ্য কৰিব লাগে অন্য মনস্ক হৈছে নেকি, ক'ৰবালৈ চাই আছে নেকি, মই ক্লাছত পঢ়াই থাকোঁতে ছোৱালীজনীয়ে বৰকৈ গুৰুত্ব দিয়া নাই নেকি, এই কথাটো আমি নিশ্চয় মন কৰিবলগীয়া হয়। আগৰ দিন আৰু এতিয়া নাই, গতিকে বন্ধুত্বটোৰ ক্ষেত্ৰত মই সদায় কওঁ, আজি নিউ এডুকেশ্যন পলিচিটোতো কৈছে যে টিম ৱৰ্ক, মই অকলে নহয়, মই সদায় সেইটো কথা ভাবোঁ যে তুমি অকলে ভাল হোৱাৰ লগতে তুমি লগৰটোকো কিবা এটা শিকোৱাচোন, আমি টিম ৱৰ্কবিলাক সেইকাৰণে কৰিবলৈ দিওঁ যে বন্ধুত্বটো তেওঁলোকৰ মাজত মানে কপকপীয়া হওক, তেওঁলোকে একেলগে যাওঁ, আমি যাওঁ, আমি একেলগে যাওঁ, টিম ৱৰ্কবিলাক কৰিবলৈ দিব লাগে। গতিকে গাইডেঞ্চৰ বাইদেউ পূৰা প্ৰয়োজন আছে। এতিয়া ভাগৱৰ দেউতাকে যিটো কৰিলে, মানে বৰিণীতাৰ দেউতাকে যিটো কৰিলে, মানে এইটো আচলতে কৰিব নালাগে, এজন মেচিয়ৰ মানুহে এইখিনি জ্ঞান থাকিব লাগে। এতিয়া মোৰ কিতাপখন পঢ়াৰ পিছত এনেকুৱা ধৰণৰ অনুমান এটা হৈছে যে কৈশোৰতকৈ আমি ডাঙৰসকলকহে ট্ৰেইনিং দিব লাগিব নেকি, যে শিশু মনস্তত্বৰ বিষয়ে আপোনালোকে এনেধৰণে কৰক, এনেধৰণে কৰক। গতিকে প্ৰেম বন্ধুত্ব এইবিলাক এটা নিৰ্দিষ্ট ট্ৰেণ্ডত আগবাঢ়ি যাবলৈ আমি গাইডেঞ্চ নিশ্চয় দিব লাগিব। আৰু এটা কথা হৈছে যে তেওঁলোকৰ মনোজগতখনৰ লগত আমি একাত্ম হৈ পৰিব লাগিব। যদি প্ৰেম বুলি ক'বলৈ ভয় লাগে, ক'বলৈ ভয় এতিয়াতো মুকলিমূৰীয়াকৈ কলেমূৰীয়াকৈ হয়, গতিকে তেওঁলোকৰ যিখন মনোজগত সেইখনৰ লগত আমি একাত্ম হৈ তেওঁলোকক এটা ইতিবাচক পথেৰে আগবঢ়াই নিয়াটো আমাৰ দায়িত্ব হয়। আমাৰ অকল নম্বৰমুখী হ'লে নহ'ব, তেওঁলোকৰ মানসিক স্বাস্থ্যটো যাতে কিতাপখন পঢ়াৰ পিছত আৰু নিহ হৈছে সেইটো, যে আমি অকল নম্বৰৰ কাৰণে নহয় মানে মানসিকভাৱে ল'ৰা ছোৱালীকেইটা সুস্থ হৈ থাকক, হয় এখন বেটাৰ ৱৰ্ল্ডৰ কাৰণে, হয় সেইটোৰ সেইটোৱে হয়। ধন্যবাদ। ঠিক কথাখিনিয়ে আচলতে আমি কৈশোৰ ধনকালৰ ছাত্ৰসকলৰ লগত, ছাত্ৰ ছাত্ৰীসকলৰ লগত আমি কেনেধৰণে তেওঁলোকক আমি সহায় কৰিম, এইটো সহায়ৰ দিশে, সহায়ৰ দিশে পলাশ বৰুৱাৰ পৰা জানিব বিচাৰিম যে আমাৰ জীৱনত ক'ভিডৰ প্ৰভাৱ, ক'ভিড অতিমাৰীৰ প্ৰভাৱ আৰু ছাত্ৰ জীৱনৰ মনস্তাত্ত্বিক দিশটোক আমি কেতিয়াবা আওকাণ কৰিছিলোঁ নেকি, আমাৰ এনেকুৱা ধৰণৰ ধাৰণা এটা হয় নেকি যে আমি সেইটোক আওকাণ কৰিছিলোঁ নেকি, আৰু যদি আমি আওকাণ কৰিলোঁ তেতিয়াহ'লে আমি কিমান ভুল কৰিলোঁ, এইটো কথা আমি জানিব বিচাৰিম। আৰু এই ক্ষেত্ৰত মৈত্ৰেয়ী বাইদেউৰ যিটো সহমৰ্মিতা আৰু ভাৰ্গৱৰ দেউতাকৰ যিটো ব্যৱহাৰ, সেইটোৱে কৈশোৰ কালত কেনেধৰণে প্ৰভাৱ পেলাব পাৰে বুলি আপুনি ভাবে? আমি এইটো আওকাণ কৰিছিলোঁ, বহুত অভিভাৱকেই আমি কৰিছিলোঁ, আমি ইনফৰ্মেলি কৈছোঁ যে আমি আমাৰ চাউল দাইলৰ চিন্তা কৰি থাকোঁতে দিনটো কেনেকৈ চাউল আনিম, দাইল আনিম, বা দিনটো বজাৰ কেনেকৈ কৰিম, আমাৰ স্বাস্থ্যটো কেনেকৈ ভালকৈ ৰাখিম, বাহিৰৰ স্বাস্থ্যটো কেনেকৈ ভালকৈ ৰাখিম, এইবোৰ কথা চিন্তা কৰি থাকোঁতে আমাৰ ঘৰৰ ভিতৰত থকা শিশুৰ ল'ৰাটো বা ছোৱালীজনীয়ে কেনেকৈ কি কৰি খাইছে, গৈছে বা কেনেকৈ আছে, সেইখিনি আমি আহ্বান কৰোঁ। সেইটো আচলতে সেইখিনি সময়ত আচলতে বৰ ডাঙৰ এটা সমস্যা হৈ গৈছিলে, যিটো পৰৱৰ্তী সময়ত কি হৈছে, বহুত মাক বাপেকে এই কথাটো আমি দেখিবলৈ পাইছিলোঁ। এতিয়া কাৰণ এতিয়া এজন ষ্টুডেণ্ট যেতিয়া কেইবাদিনো ধৰি স্কুল নাযাব, এটা ৰুমৰ ভিতৰত যেতিয়া এখন ঘৰত সোমাই থাকিব, কেইবাদিনো যেতিয়া বন্ধু বান্ধৱক লগ নাপাব, তাৰ মানসিক অৱস্থাটো কি হৈছে, সেই কথাটো আমি কেতিয়াও আহ্বান কৰিব নোৱাৰোঁ। সেই আওকাণ কৰাৰ ফলত কি হৈছে, যেতিয়া স্কুললৈ যোৱাৰ পিছত স্কুলটো যাবৰ লগে স্কুললৈ যাবলৈ মন নকৰোঁ, যিটো আমাৰ ইয়াত কোভিড উপন্যাসখনত দেখা গৈছে, বিকাশ এটা চৰিত্ৰটো সেয়া স্কুল যাবলৈ মন কৰা নাই, সেই পৰীক্ষা হ'ব আমি পাছ কৰি যাম, এটা এটা পুৰণীয়া মন হৈ গৈছে। কিন্তু সেইটোতো নহ'ব, যিহেতু আমি এটা আনুষ্ঠানিক শিক্ষাৰ মাজেৰে আমি আগবাঢ়িছোঁ, সেইটোতো আমি পাৰ হ'ব লাগিবই। সেই যে ক'ভিডত থকা সময়খিনিত, ক'ভিডকালীন সময়খিনিত যে আমি আমাৰ সেই ল'ৰাটো বা ছোৱালীজনী সি কেনেকৈ কি চিন্তা কৰিছে, কেনেকৈ আছে, মানসিকভাৱে কেনেকৈ আছে, সেই কথাটো যে আমি আওকাণ কৰিলোঁ, আওকাণ কৰাৰ ফলতে আমি সেই বিকাশৰ নিচিনা কিছুমান চৰিত্ৰ আমি আমি উপন্যাসখন কৈছে, এই চৰিত্ৰ আমি কিছুমান পাইছোঁ। ইয়াত যিটো কৈছে আপুনি কৈছে যে মৈত্ৰেয়ী বাইদেউৰ সহমৰ্মিতা আৰু বিকাশ ভাৰ্গৱৰ দেউতাকৰ আচৰণ, মৈত্ৰেয়ী বাইদেউৰ সহমৰ্মিতাটো আমাৰ এইটো সময়ত আমাৰ সমাজত আটাইতকৈ বেছি প্ৰয়োজন। মৈত্ৰেয়ী বাইদেউ খুব ভালকৈ বুজি পাইছে, এগৰাকী আদৰ্শ শিক্ষয়িত্ৰী হিচাপে চৰিত্ৰটোত যিটো বিলাস আদৰ্শ শিক্ষয়িত্ৰী হিচাপে তেওঁ খুব ভালকৈ বুজি পাইছে। একে সময়তে ভাৰ্গৱৰ দেউতাক হৈছে আমাৰ সমাজখনৰ কিশোৰসকলৰ মনস্তাত্ত্বিক সমস্যা বুজ নোলোৱা এচাম অভিভাৱকৰ এটা প্ৰতীক নিচিনা, প্ৰতীকৰ নিচিনা হৈ পৰিছে ভাৰ্গৱৰ দেউতাক।
কারণ কারণ ভাগবত দেউতাকে ভাবিছে মই যি লাগে তাকে দিছো, যি বিচাৰিছে তাকে কৰিছো, কিন্তু সি কিয় এনেকুৱা কৰিছে? কিন্তু তেওঁ বস্তুহে দিছে, ধনহে দিছে, একে সময়তে মন দিব পৰা নাই। সেই মন দিব নোৱাৰাৰ ফলশ্ৰুতিত ভাগৱত কি হৈছে, পৰীক্ষাত বহিব পৰা নাই, ভাগৱতে লগ হ'ব নোপোৱাৰ কাৰণে ভাগৱত খেলিমেলি হৈছে। কিন্তু মতী বাইদেউ এটা ভূমিকাৰ ফলত কি হৈ গৈছে, কবি যেতিয়া ভাগৱতালৈ কবি গৈছে, কবি যেতিয়া ভাগৱতালৈ গৈছে, ভাগৱত সলনি হৈ গৈছে, সলনি হৈ পৰিছে গৈছে। সেইকাৰণে কৈছোঁ যে ভাগৱত দেউতাকৰ আৰু কাৰণে সমাজখনক আমাক খেলিমেলি লগাইছে, খেলিমেলি কৰি পেলাইছে, কৈশোৰ স্বাস্থ্যটো কৈশোৰ স্বাস্থ্য প্ৰভাৱ পেলাইছে, বেয়া প্ৰভাৱ পেলাইছে। একে সময়তে সেই একেটা কথা মৈত্ৰী বাইদেউ বুজাৰ কাৰণে আমাৰ কৈশোৰ স্বাস্থ্যত খুব প্ৰভাৱ পৰিছে। সেইটোৱে কৈছোঁ যে এই উপন্যাসখনত এই দুটা বস্তু লেখিকাই খুব কৌশলেৰে আনিছে, আৰু সেইকাৰণে উভিদকালীন সময়ৰ কৈশোৰৰ যিটো মনস্তত্ব, সেই মনস্তত্বটো খুব সুন্দৰভাৱে প্ৰকাশ কৰিবলৈ লেখিকা সক্ষম হৈছে। হয়, ধন্যবাদ। সেইটো হয়, আমি এনে আমাৰ সমাজবিলাকত দেখোঁ যিটো ষ্টৰীকৰণ প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটোৱে কেতিয়াবা আমাক বিপদত পেলায়, কেতিয়াবা আমাক এনেকুৱা কৰে যে ষ্টৰীকৰণে সহায় নকৰে বুলি আমি ভাবিবলৈ বাধ্য হওঁ। যিহেতু সুহৃদৰ লগত সম্পৰ্ক ৰাখি আমি এই কথাটো মই অৰূপানাথলৈ দাঙি ধৰিব বিচাৰিছোঁ যে ষ্টৰীকৰণটোৱে এই সুহৃদ গ্ৰন্থখনত আমাৰ কৈশোৰসকলৰ মাজত কিবা সমস্যাৰ সৃষ্টি কৰিলে নেকি? বাইদেউ, কথাটো এনেকুৱা ধৰণৰ, যিহেতু কোভিডত যিটো পটভূমি লৈ কোভিডখন ৰচনা কৰা হৈছে, তাত চৰকাৰী স্কুলকে লোৱা হৈছে, আৰু চৰকাৰী বিদ্যালয়বিলাকত আমি আচলতে সকলো শ্ৰেণীৰ ল'ৰা ছোৱালীকে পঢ়াবলৈ পাওঁ, আৰু বিশেষকৈ আমি নিম্ন মধ্যবিত্ত বা ডাউন টাৰ্ডেন ক্লাছৰ ল'ৰা ছোৱালীবিলাকক বেছিকৈ পঢ়া মানে পঢ়াবলৈ পাওঁ। এতিয়া কোভিডত যিকেইটা চৰিত্ৰ আছে তাত আমি ছ'চিয়েল ষ্টেটিফিকেশ্যনটো দেখিছোঁ, সামাজিক স্তৰীকৰণটো। আজি কোভিডৰ সময়ত যদি কাৰোবাৰ এণ্ড্ৰইড মোবাইল আছে, কন্যাৰ মাকে খাবৰ কাৰণে ভাত দাইলকেইটাৰ কথাই চিন্তা কৰিবনে, এটা মোবাইল এটা যোগাৰ কৰি দিব, যাৰ কাৰণে তাই সেই ৰন্তু নামৰ ল'ৰাটোৰ ওচৰলৈ গৈ পেলাই বিপদ নামি গৈছে। গতিকে সেই ল'ৰাটোৰ মানে কথাত ভুল কৈছে, তাৰপিছত পিছলৈ কন্যাই এটা বিপদত পৰিছে ডাঙৰ। গতিকে কথাটো ঠিক তেনেকুৱা ধৰণৰ, কিন্তু আজি ভাগৱত দেউতাকে লেপটপো দিছে, গতিকে সকলো দিছে, গতিকে ছ'চিয়েল ষ্টেটিফিকেশ্যনটো আছে। কিন্তু মৈত্ৰী বাইদেউৰ চৰিত্ৰটোৱে এই ক্ষেত্ৰত আকৌ বৰ মানে ইউনিক, বৰ বেলেগ ধৰণে কাম কৰিছে, কাৰণ মৈত্ৰী বাইদেউৱে আকৌ এই ছ'চিয়েল ষ্টেট বিভিন্ন ধৰণৰ সামাজিক স্তৰৰ পৰা অহা ছাত্ৰ ছাত্ৰীসকলকো তেওঁ সমান ব্যৱহাৰ কৰিছে। গতিকে এনেকুৱা লাগে যে মৈত্ৰী বাইদেউৰ যাদুকৰী শক্তিয়ে এই ছ'চিয়েল ষ্টেটিফিকেশ্যনটো ছাত্ৰ ছাত্ৰীসকলৰ বা কিশোৰসকলৰ মাজলৈ যে যাবলৈ দিয়া নাই, শৰ্মাকো ল'বলৈ লৈ আহিছে, আজি কবিৰকো ল'বলৈ লৈ আহিছে, বিকাশে বিপদগামী হোৱা ল'ৰা এটাকো মানে সমমৰ্যাদা দিছে। গতিকে এনেকুৱা ধৰণৰ হৈছে, ডাঙৰসকলৰ মাজতে ষ্টেটিফিকেশ্যনটো আছে, দিয়া নিদিয়া, কিন্তু এই ছাত্ৰ ছাত্ৰীসকলৰ মাজত সেই বস্তুটো আনিবলৈ মৈত্ৰী বাইদেউৰ নিচিনা শিক্ষক শিক্ষয়িত্ৰীসকলে দিয়া নাই। আৰু বাইদেউ, আমিও আচলতে নিদিওঁ, চেষ্টা কৰোঁ আমিও যে এই ষ্টেটিফিকেশ্যনটো নাথাকক তেওঁলোকৰ মনত, এইটো আমি ভাবোঁ তেতিয়াও মানে কবি যদি আমি ইয়াত নায়ক বুলি কৈছো, কবিক কেন্দ্ৰ কৰিহে হৈছে উপন্যাসখন। কিন্তু মৈত্ৰী বাইদেউ কিন্তু যেন মোৰ অনুভৱ হয় উপন্যাসখনৰ চালিকা শক্তি যেন নতুন প্ৰজন্মটো মানে সকলো কথা আচলতে শ্বেয়াৰ কৰিব লাগে ছাত্ৰ ছাত্ৰীসকলক উদ্দেশ্য কৰি, কিশোৰসকলক উদ্দেশ্য কৰি। সদায় মই এটা কথাই কওঁ যে তেওঁলোকে সকলো কথা শিক্ষক শিক্ষয়িত্ৰীকে হওক বা বন্ধু বান্ধৱ বন্ধু প্ৰিয় ল'ৰা ছোৱালীবিলাক, তেওঁলোকৰ আগত মানে সকলো কথা ক'ব লাগে। মানুহ ইন্ট্ৰভাৰ্ট হোৱাতকৈ এক্সট্ৰভাৰ্ট হোৱাটো ভাল, গতিকে সেইটোৱে যেতিয়া মই সমস্যাটো জানিম, যেতিয়া কাৰোবাৰ লগত শ্বেয়াৰ কৰিব। আজি বাইদেউ আত্মসন্মানৰ ঘটনাবোৰ এনেকৈ ঘটিছে, এইটো কিহৰ কাৰণে হৈছে যে তেওঁলোকে নিৰাপত্তা অনুভৱ নকৰে, তেওঁলোকে নিজক মানে তেওঁলোকে ক'ব নোৱাৰে, ওলমাই দিব নাজানে, নিজৰ মনস্থ
মনের ভিতর যা সমস্যা থাকে, গতি ছাত্র ছাত্রী সকলক আমি সদায় কব লাগে যে তোমালে কি সমস্যা ভুগিছা আমার শেয়ার করা। আমি এই ক্ষেত্রে মানে জানি বিচারিছো আপনাদের যে এই ক্ষেত্রে আমার মোবাইলে কিনা বিপদ পেলাইছে নাকি? মোবাইলটো ব্যবহারের ক্ষেত্রে মোবাইলটো আসলে কি আছে, মোবাইল দুই ধরনের আসলে হেঁ থাকে, প্রভাব থাকে, একটা ভাল প্রভাব একটা বেয়া প্রভাব। সেই তাতে অভিভাবকের গাইডেন্স বেশি দরকার, বেশি দরকার। মোবাইল এটার যোগেদি এতিয়া আর মোবাইল বেয়া বলে কই পেলায় আমি আসলে যদি আমি বেশিকে মোবাইল বেয়া মোবাইল বেয়া বলে কই থাকো আসলে আমি পরিস্থিতি বা পলাই যাওয়ার লেখা কারণ হয়। কিন্তু মোবাইলটি আমি কেনকে ভালকে ব্যবহার করব পারকে এটু কেনবা সেটা মন করে মোবাইল কি বেয়া নয়, এটুই আছে একটা নতুন কে বলা হলো কেনকে ভাল করব নাকি কেনকে হয়। মোবাইলটি কিতিও বেয়া নয়, মোবাইলের ব্যবহারটা ভাল বা বেয়া কি ইনোভেটিভ কাম করে কত কথা বলে কি কে হ্যান্ডেলিংটো আমার হাতত হয় আমি কেনকে করিম। মই লেখিকা লোপামুদ্রা ভট্টাচার্যৰ পৰা জানিব বিচাৰিম আপোনাৰ সুহৃদৰ দৰে গ্ৰন্থ আমাৰ কৈশোৰ সমাজলৈ আৰু আগবঢ়োৱাৰ কিবা চিন্তা চৰ্চা আছে নেকি? এতিয়া নিশ্চয় আছে। বৰ্তমান মই শিশুসকল মানে শিশু গতিকে শিশুসকলৰ কাৰণে এখন গ্ৰন্থ ৰচনাৰ কাৰণে মই চিন্তা চৰ্চা কৰি আছো আৰু লগতে কিশোৰৰ যে সুহৃদৰে এটা কাহিনী মই পিছলৈ গ্ৰন্থ আকাৰত আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিম। বিশেষকৈ এই যিটো উমানন্দৰ যিটো কাহিনী বলাবৰুৱাই যিটো ক'লে এইটো আৰু অলপ বহলাবলৈ থল আছিলে। আচলতে মই পিছৰ কথাটো ভাবি আৰু বেলেগ এখন গ্ৰন্থৰ কথা ভাবিয়ে মই উমানন্দৰ কাহিনীটো বিশেষ তাত নৱ আগবঢ়োৱা নাছিলোঁ আৰু সেইখনো হয়তো অনাগত দিনবোৰত মোৰ কলমত ওলাব পাৰে। ধন্যবাদ। আপোনালোক সকলোৰে কথাখিনি অতি গ্ৰহণযোগ্য আৰু মনস্তাত্ত্বিক দিশ এটা চুই গৈছে, সেইকাৰণে মোৰ ভাল লাগিছে। আৰু সুহৃদ গ্ৰন্থখনক লৈ যে আমি আজি বহিব পাৰিছোঁ, আমি যে আজি কথা পাতিব পাৰিছোঁ, এইটো আমাৰ বাবে এটা বৰ সৌভাগ্যৰ কথা। সেইটো আমাৰ খুব ভাল লাগিছে যেন প্ৰজন্মটোক সহায় কৰা হৈছে এই গ্ৰন্থখনেদি, সেইটো আমি বৰকৈ অনুভৱ কৰিছোঁ। মই আটাইকেইজনলৈকে মোৰ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু মই আজিৰ বিশেষ অনুষ্ঠানটিৰ পৰা ডক্টৰ ৰুকুমণি গোস্বামীয়ে বিদায় লৈছোঁ। ধন্যবাদ। ধন্যবাদ বাইদেউ।